নমস্কার, প্রাইম টাইম 18 সৈতে ষ্টুডিঅ'ত মই ভামহন্ত। পঞ্চভূতত বিলীন হল কণমানি ঈশান আৰু ইভানৰ নিথৰ দেহ। নবগ্ৰহ শ্মশানত ওচৰা ওচৰিকৈ সজোৱা দুখন চিতাত দুপুত্ৰ মুখাগ্নি কৰিলে প্ৰীতিয়ে। এক অসহনীয় দৃশ্যৰ সাক্ষী হৈ বাকহীন হৈ পৰিল অজস্ৰজন। দুখন চিতা, দুটি কণমানিৰ নিথৰ দেহ, বুকু ভাঙি যোৱা এই দৃশ্য চকুলো বোৱাই বোৱাই চাই ৰল অজস্ৰজনৰ বেদনা গধুৰ চকুৱে। হৃদয় বিদাৰক, মৰ্মান্তিক, অসহনীয়। বুকুত শিল ৰাখি দুই পুত্ৰৰ চিতাত মুখাগ্নি কৰিলে খুদ দুৰ্ভগীয়া পিতৃয়ে। নৱগ্ৰহ শ্মশানত চিতাৰ লেলিহান জুইত বিলীন হৈ গ'ল কণমানি ঈশান আৰু ইভান। ভাষাৰে বুজাব নোৱাৰা এক দৃশ্য, শব্দহীন। বৃহস্পতিবাৰে দুপৰীয়া যেতিয়া ঈশান আৰু ইভানে খেলি থকা বন্ধ কোঠাটোত দপদপাই জুই জ্বলিছিল, মা মা বুলি চিঞৰি সাৱতি ধৰিছিল ইটোৱে সিটো, জুইকুৰা বাঢ়ি আহিছিল, নোহোৱা হৈ গৈছিল কণমানি দুটাৰ মৰম কাঠৰ চিঞৰ। ককায়েক ঈশানৰ বুকুৰ মাজতেই প্ৰাণ গৈছিল ইভানৰ। মৃত্যুৰ ওচৰত হাৰ মানিছিল ঈশানেও। উদ্ধাৰকাৰী দলে ককায়েকৰ বুকুত ভায়েকক সোমাই থকা অৱস্থাতেই উদ্ধাৰ কৰিছিল দুয়োটাৰে প্ৰাণহীন দেহ। আৰু সেইবাবেই হয়তো সেই বিদায়ৰ সময়তো ওচৰা ওচৰিকৈয়ে সজা হ'ল চিতা দুখনো। শুভাকাংক্ষী বহুজন আহিল নৱগ্ৰহলৈ। বৈদিক ৰীতি নীতিৰ অন্তত পিতৃয়ে জুই দিলে চিতাত। পুত্ৰৰ চিতাত পিতৃৰ মুখাগ্নি, অসহনীয় দৃশ্য চাই উচুপি উঠিল বহুগৰাকী। পিতৃ তুষাৰ গোস্বামীৰ দুচকুত সপোন শেষ হোৱাৰ সৰ্বোচ্চ হেৰুৱাৰ ছবি। ক'বলৈও যেন একো নাই, কেৱল সকলোৱে কৈ উঠিল কোনো পিতৃয়ে যেন কৰিবলগীয়া নহয় এনেদৰে পুত্ৰৰ মুখাগ্নি। গুঞ্জন কলিতাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইতিমধ্যে ৱাইৰলেছৰ এই মৰ্মান্তিক অগ্নিকাণ্ডৰ ঘটনাৰ তদন্ত আৰম্ভ হৈছে। ঘটনাস্থলীত তদন্ত দুৰ্যোগ প্ৰশমন বিভাগৰ এডিজিপি ৱাই কে গৌতমৰ নেতৃত্বত আৰম্ভ কৰা হৈছে তদন্ত। দুৰ্যোগ প্ৰশমন বিভাগৰ সঞ্চালক ৱাই কে গৌতম আৰু ৱাই কে গৌতমৰ নেতৃত্বত ইতিমধ্যে তদন্ত আৰম্ভ কৰা হৈছে। ঘটনাস্থলীত দুৰ্যোগ প্ৰশমন বিভাগ উপস্থিত হৈছে আৰু এই সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। পাকঘৰৰ পৰাই তাৰমানে পাকঘৰত কুকিং গেছ অন আছিলে আৰু তাতেই জুই লাগিছে, তো হ'ব পাৰে। এতিয়ালৈ মানে যিটো তদন্ত কৰিব আমাৰ ডি এছ পি, তাত তেতিয়াই আমি গম পাম আচল কথাটো কি হৈছে। গেছটো যেতিয়া লিক হয় মানে পটককৈ গোটেই ঘৰত এইটো হৈ গ'ল, স্প্ৰেড হৈ গ'ল। তাৰপিছত এইটো জুই লাগিছে আৰু জুইটো মানে গেছততো জুই একেবাৰে মানে সোনকালে লাগিছে। কাঠটো এইটো কৈছে পাইন বোৰ্ড বেছি ইউজ কৰা হৈছে, পাইন বোৰ্ডটো কম্বষ্টিবল বেছি হয়, সেইকাৰণে ৰেপিড ইনক্ৰিজ হৈছে। না, শ্বৰ্ট চাৰ্কিট হোৱাটো চান্স নাই। অপ্ৰত্যাশিতভাৱে সকলোকে এৰি থৈ গুচি গ'ল দুই কণমানি ঈশান আৰু ইভান। ঈশান আৰু ইভানে অধ্যয়ন কৰা দুয়োখন বিদ্যালয়তে এতিয়া শোকৰ বন্যা। শোকত ভাগি পৰিছে শিক্ষয়িত্ৰী আৰু শিক্ষাৰ্থীসকল। ঈশান আৰু ইভানৰ মৃত্যুত শোকস্তব্ধ ৰাজ্য। দুটি কণমানিৰ অপ্ৰত্যাশিত মৃত্যুৰ ঘটনাক মানি ল'ব পৰা নাই কোনেও। মোৰ
শোকত উঠলি উঠিছে সকলোৰে বুকু। বিদ্যালয়টো শোকত ভাগি পৰিল ঈশানক পঢ়োৱা শিক্ষয়িত্ৰীসকল। এয়া শ্ৰীমন্ত শংকৰ একাডেমীৰ পৰিৱেশ। ক্লাছ থ্ৰীৰ ছাত্ৰ ঈশানলৈ শ্ৰদ্ধাঞ্জলি জনালে বিদ্যালয় কৰ্তৃপক্ষই। সিহঁতো তাৰ চাগে ওলাব নোৱাৰিলে দূৰ হয় আৰু ক'বলৈ আমাৰ মৰম লগা ঈশানক ঘূৰি সেমেকি উঠিল বিদ্যালয়খনৰ পৰিৱেশ। এক মিনিট সময় মৌনতা অৱলম্বন কৰি বিদ্যালয় কৰ্তৃপক্ষই দুটি কণমানিৰ বিদেশী আত্মালৈ জনালে শান্তিৰ কামনা। স্কুল ছুটিৰ পাছত জেঠাইকো আমাৰ কলিগ হয়, ইয়াতে বহি থাকে জেঠাইকলৈকে, সদায় আমি সদায় এবাৰ মাত দি যাওঁ। সেইটো দৃশ্য নাপাওঁ আৰু সেই অকণমানি ল'ৰাটোক, তাৰ লগত তাৰ অকণমানি ভায়েকটোও গ'ল। ইফালে কণমানি ইভানৰ স্মৃতি সুৰি উচুপিছে হোলী হোমৰ শিক্ষাগুৰু আৰু সহপাঠী শিক্ষাৰ্থীয়ে। কণমানি ইফানে অধ্যয়ন কৰিছিল মহানগৰী হোলী হোম বিদ্যালয়ৰ নাৰ্চাৰী শাখাত। বৃহস্পতিবাৰে ইভানৰ জন্মদিন উপলক্ষে বিদ্যালয় কৰ্তৃপক্ষই কৰিছিল জন্মদিনৰ বিশেষ আয়োজন। জন্মদিনৰ শুভেচ্ছা জনাই বিদ্যালয়ৰ বোৰ্ড আৰু ক্লাছৰুমত লগোৱা হৈছিল ইভানৰ ফটো। এয়া দেখুৱাই আছো, মোৰ লগত যিটো মনোজ আছে ইভান, ইভানৰ এনেদৰে যোৱাকালি যিহেতু তেওঁ জন্মদিন আছিলে, সেই জন্মদিনো আচলতে বিদ্যালয় অৰ্থাৎ এই হোলী হোম কৰ্তৃপক্ষৰ ফালৰ পৰা এনেদৰে পালন কৰিছিল আৰু সেয়া এনেদৰে আচলতে ওলমি ৰৈছিল। আমি দেখুৱাই আছো ইয়াত এই দৃশ্যাংশ। সৰু ল'ৰা ছোৱালী যেনেকুৱা উৎপতীয়া হয় সেইটো হেৰি নাছিলে সেই, আৰু দুদিনতে তাৰ লগত বহুতখিনিয়ে এটাচমেণ্ট হৈ গৈছিলে মোৰ, বিশ্বাসেই কৰিব পৰা নাই মই এতিয়াও কি হৈ আছে, মানে কেনেকুৱা এটা ঘটনা ঘটি গ'ল। উপজা দিনটোতে নিষ্ঠুৰ নিয়তে কাঢ়িনিলে কণমানি ইভানক, নিয়তিয়ে আপোন কৰি ল'লে ইভানৰ ভাতৃ ঈশানকো। নিয়তিৰ বিধান মানি লোৱাৰ বাদে কাৰো এতিয়া গত্যন্তৰ নাই। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত কুঞ্জন কলিতা আৰু মনোজৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট। ৱালেশ্বৰ বিধ্বংসী অগ্নিকাণ্ডত প্ৰাণ হেৰুওৱা কণমানি ঈশান গোস্বামী আছিল এগৰাকী প্ৰতিভাৱান টেবুল টেনিছ খেলুৱৈ। এন এছ টেবুল টেনিছ ফাউণ্ডেশ্যনত প্ৰশিক্ষণ গ্ৰহণ কৰি আছিল ঈশানে। কোনোদিনে টেবুল টেনিছৰ ক্লাছ ক্ষতি কৰা নাছিল ঈশানে। ঘৰুৱা নাম ওম বুলি জনপ্ৰিয় আছিল ঈশান। এই মৰ্মান্তিক ঘটনাৰ পিছতে দুদিন ধৰি বন্ধ টেবুল টেনিছ প্ৰশিক্ষণ প্ৰতিষ্ঠান। এন এছ টেবুল টেনিছ ফাউণ্ডেশ্যনতো শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ওম আৰু নমোৰ এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। আমি জনাইছোঁ মৃত্যুক আঁকোৱালি লোৱা কণমানি ঈশান আছিল এগৰাকী প্ৰতিভাৱান টেবুল টেনিছ খেলুৱৈ। এন এছ টেবুল টেনিছ ফাউণ্ডেশ্যনত প্ৰশিক্ষণ গ্ৰহণ কৰি আছিল ঈশান গোস্বামীয়ে। আৰু কোনোদিনে টেবুল টেনিছৰ ক্লাছ ক্ষতি কৰা নাছিল ঈশানে। ঘৰুৱা নাম ওম বুলি জনপ্ৰিয় আছিল ঈশান। এই মৰ্মান্তিক ঘটনাৰ পিছত দুদিন ধৰি বন্ধ ঘোষণা কৰা হৈছে টেবুল টেনিছ প্ৰশিক্ষণ প্ৰতিষ্ঠান। এন এছ টেবুল টেনিছ ফাউণ্ডেশ্যনত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। এটা জ্বলি ছাই হোৱা বাসগৃহ আৰু কিছুমান দুঃসহ স্মৃতি, দুটা কণমানিৰ অপঘাত মৃত্যুৱে ম্ৰিয়মাণ কৰি তুলিছে সকলোকে। ম্ৰিয়মাণ হৈ পৰিছে ঈশান আৰু ইভানৰ দুই খেলৰ লগৰী। কোনোমতে সহজভাৱে ল'ব পৰা নাই চকুৰ সন্মুখতে ঘটি যোৱা এই কৰুণ ঘটনাটো। সিহঁতৰ চকুত চকু পানী, আমন জিমনকৈ মানুহৰ মাজে মাজে ঘূৰি ফুৰিছে সিহঁত। কোনোবা আহিলেই ভুক ভুকাই উঠা জেক আৰু জিলাজি নিশ্চু। দুদিন ধৰি একো এটা খোৱা নাই সিহঁতে। সিহঁতেও বুজি উঠিছে সিহঁতৰ লগত খেলিবলৈ, সময় কটাবলৈ আৰু কেতিয়াও নাহে ঈশান ইভান। এটা হৈছে জেক আৰু এটা হৈছে জিল, দুয়োগৰাকী আছিল ঈশান আৰু ইভানৰ প্ৰিয়। আজৰি সময় খেলি ধূলি একেলগে এই দুয়োটাৰে সৈতে সময় অতিবাহিত কৰিছিল ঈশান আৰু ইভানে। কিন্তু ঈশান আৰু ইভানৰ সেই আকস্মিক ঘটনা হৈ যোৱাৰ পিছৰে পৰা খোৱা লোৱা কোনো ধৰণৰ কৰা হোৱা নাই,
আৰু এতিয়া এনেধৰণে সকলো আহিছে সকলো গৈছে কিন্তু ইয়াৰ মাজতে এই পোহনীয়া কুকুৰ দুটায়েও আমন জীৱনক এনেধৰণে বহি ৰৈছে যেন কিবা এটা ইহঁতেও বুজি পাইছে যে ঈশান আৰু ইভান আৰু এই পৃথিৱীত নাই। জেক আৰু জিল, ঈশান আৰু ইভানৰ মৰমৰ পোহনীয়া কুকুৰ জেক আৰু জিল। আজৰি সময়ত জেক আৰু জিলৰ সৈতে খেলি সময় কটাইছিল ঈশান ইভানে। জেক আৰু জিলৰ সৈতে একেলগে থকা কেইবাখন ফটো আছে ঈশান ইভানৰ। ঈশান ইভানে কলেই চুপ হৈ পৰিছিল কোনোবা আহিলে ভুক ভুকাই উঠা জেক আৰু জিল। কুকুৰ দুটাই ইয়াতে গেটতে চিঞৰে, এতিয়া মানে পোৱালি দুটাই কয় আৰু দাদা হয় দাদা এনেকৈ কয় আৰু, দাদাক নধৰিবি এনেকৈ কয়। ভিতৰত আইতাজনীও থাকে, আইতাজনীও মাত লগায়, এনেকৈ মাত লগায়। আজি কুকুৰ দুটাও এনেধৰণে শান্ত হৈ পৰি আছে আৰু, এনেধৰণে শান্ত হৈ নাথাকে কুকুৰ দুটা। জেক আৰু জিল আজি শোকস্তব্ধ। ঈশান ইভানৰ শোকে দগ্ধ কৰিছে ইটৰ প্ৰাণী দুটাকো। সিহঁতেও সহজভাৱে ল'ব পৰা নাই সেই প্ৰাণঘাতী জুইকুৰা। জুয়ে পৰা ঈশান ইভানৰ ঘৰখনৰ চুকে কোণে এতিয়া দুঃসহ স্মৃতি। ঘৰৰ বাৰান্দাত পৰি আছে ঈশান ইভানৰ চাইকেল দুখন। জুয়ে পৰা ছাইৰ মাজত উদ্ধাৰ হৈছে ঈশান ইভানৰ ইখনৰ পিছত সিখন আধা পৰা ফটো। ঈশান ইভানক লৈ যোৱা জুইকুৰাই আজিও দহি আছে বহুতৰে হৃদয়। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে গুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আগুৱাইছো পৰৱৰ্তী খবৰলৈ। মানসিক ভাৰসাম্য হেৰুৱাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পুনৰ মন্ত্ৰী হিমন্তক ব্যক্তিগতভাৱে আক্ৰমণ কৰিলে বদৰুদ্দিন আজমলে। হিমন্তই মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি থাকে কিন্তু হ'ব নোৱাৰে বুলি কটাক্ষ কৰিলে আজমলে। বাংলাদেশ পাকিস্তানৰ চিন্তা বাদ দি হিমন্ত বিশ্বই অসমৰ কথা ভাবক বুলিও কটাক্ষ কৰে বদৰুদ্দিন আজমলে। মই আজিকালি দেখি আছো মোৰ ব্ৰাদাৰ হিমন্ত বিশ্ব শৰ্মাৰ মেণ্টেলিটি, আজিকালি মেণ্টেল ডিপ্ৰেশ্যন ঢুকি আছে, ডাঙৰ বেমাৰী হয়। হা, এক সময় আমি ভাল বন্ধু আছিলোঁ। মই তেখেতৰ কাৰণে দোৱা কৰিম ওপৰৰ ওচৰত, আল্লাহ তাই যিমান জৰুৰী হয় সোনকালে আৰম্ভ কৰক। কিন্তু এই হালতে যদি চলে তাৰ পলিটিকেল ভৱিষ্যৎ অন্ধকাৰ হৈ যাব, আৰু সি যে সপোন দেখি আছে চিফ মিনিষ্টাৰ হোৱাৰ অসমত সেইটো থাকি যাব। ইমান দিন মেহনত কৰাৰ পিছত যদি সেইটো কৰিব নোৱাৰে কেনেকুৱা হ'ব হ'ব লাগে সেইটো মই নাজানো। আমাৰ মুছলমানে আজিলৈকে গোটেই অসমত চৰা তামোলি যাক মই চেলেঞ্জ কৰি আছোঁ, এটাও বেংগলী মিডিয়াম স্কুল যদি দেখাই দিব পাৰে। আমি আজিৰ পৰা নাই, একদম আৰম্ভণিৰ পৰা আমাৰ যিমান ডাঙৰ ডাঙৰ লিডাৰসকল আছিল, তিনি হওক তিনি হওক, আমাৰ লিডাৰ পলিটিকেল হওক বা আমাৰ ধৰ্মী হওক, চবেই এক কথা কৈছে, ভি আৰ আছামিজ, আৱাৰ লেংগুৱেজ আছামি। হ্যাঁ, সেইকাৰণে আমি অসমীয়া থাকিম, এই যিমানেই কৈ নাথাকক, এই যেতিয়ালৈকে কংগ্ৰেছত আছিল আমাক ভাল দেখিছে, আমি সব মুছলমানে অসমীয়া লৈ আছে। হ্যাঁ, বোলে আজি বিজেপিৰ গান গাই আছে, সেইটোৰ কাৰণে খালি মতলব এটাই হ'ল ভাই, যে চিফ মিনিষ্টাৰে গাদ্দি পাব লাগে। বোলে সৰ্বানন্দ সোণোৱাল যেতিয়ালৈকে আছে অসমত, সি গাদ্দি নাপায় সেইটোৱে সি বুজি ৰাখক। উচতনিমূলক মন্তব্যবিলাক দি পেলাই দি থাকক, কি থাকক, মানুহে জানে ভাই। আজিকালি মোৰ ভাইটো পাগল হৈছে, পাগলে কি গায় না, ছাগলে কি খায় না, খাবলৈ দিয়ক খাবলৈ দিয়ক। আছে যদি দল গঠন কৰে তেন্তে আমি তেওঁলোকৰ লগত আছো, এই মন্তব্য AIDF মুখ বদৰুদ্দিন আজমলৰ। এইদিন নগাঁৱৰ এটা ভিডিঅ' ভাইৰেল হৈছে, সিসকল কোন, সিসকলৰ বেকগ্ৰাউণ্ড কি, কোন প্ৰতিযোগিতা কৰি আছে, এইটো বহুত বস্তু চাব লাগিব। আমাৰ আমাৰ আছুৰ ভাইসকলে যিটো কৈছে, আমি লগে লগে ইনষ্টেণ্ট উইথিন 5 মিনিটছ আমাৰ ৰিয়েকশ্যন দিছোঁ, যে আমি যদি সকলো পলিটিকেল পাৰ্টি খোলে আমি UDF তেখেতৰ লগত থাকিম। বোলে এই আলটো ফালটু মানুহবিলাকে কৰি আছে, আমি কি কওঁ, অসমত এই মুহূৰ্তত মূৰত আমি এইটো মানো যে চেকুলাৰ বিজেপিৰ এডি বিজেপিৰ বিৰোধী এটা মঞ্চ হ'ব লাগে, নতুন এটা পলিটিকেল পাৰ্টি হ'ব লাগে। নতুন দল খোলাৰ অধিকাৰ সকলোৰে আছে কিন্তু ৰাইজে কিমান আঁকোৱালি লয় সেয়াহে ডাঙৰ কথা। আছে নতুন ৰাজনৈতিক দল খুলিলেও অগপত প্ৰভাৱ নপৰে, অগপ পূৰ্বতকৈ শক্তিশালী হ'ব, এই মন্তব্য মন্ত্ৰী কেশৱ মহন্ত। ৰাজনৈতিক দল খোলাৰ সকলোৰে অধিকাৰ আছে, সেইখিনি আগবাঢ়িব আৰু সেই ক্ষেত্ৰত ৰাইজে কেনেধৰণে গ্ৰহণ কৰে এইটো ৰাইজৰ ওপৰত নিৰ্ভৰ কৰে।
মই নেভাবো এই ক্ষেত্রত অগপৰ এটা যে আমি আঞ্চলিক রাজনৈতিক দল, আমি আঞ্চলিক রাজনৈতিক দল হিসাবে আমার স্থিতি আমার অধিক সবল হব, আমি সেই ধরনের আগবাড়ি। তিনিচুকীয়াত কাৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদী সভা, খিলঞ্জীয়াৰ হুংকাৰত হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণ, খিলঞ্জীয়াৰ হুংকাৰত আছুৰ সাধাৰণ সম্পাদক ৰুইন জ্যোতি গগৈৰো অংশগ্ৰহণ। আহ্বান জনাই কওঁ খুজিছো, যদিহে আপোনালোকে দেখা নাই সেই সংগ্ৰাম, সেই গণ আন্দোলন, তেতিয়াহলে কৰদৈ গুৰিবাসী ৰাইজৰ এই অঞ্চললৈ আহি এই গণ সংগ্ৰাম আৰু এই আন্দোলনৰ শক্তিক চাই লওক। যদিহে ভাবিছা অসমৰ মানুহে বিদেশীৰ মানুহৰ ওচৰত আঁঠু ল'ব লাগিব, যদিহে ভাবিছা যে বিদেশীৰ ওচৰত আঁঠু লৈ দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে আমি অসমৰ মানুহে, অসমৰ খিলঞ্জীয়া মানুহে জীয়াই থাকিব লাগিব, তেতিয়াহ'লে কৈ দিব খুজিছো তোমালোকে ভুল ভাবিছা, তোমালোকে মূৰ্খৰ স্বৰ্গত বসবাস কৰিছা। অসমৰ জনতাৰ লগত, অসমৰ জনতাৰ সংগ্ৰামী চিন্তা চেতনাৰ লগত দিল্লীয়ে পদলেহনকাৰীসকলে যাতে কোনো কাৰণতে খেলা নকৰে, অন্যথা আগন্তুক দিনত সেইসকল শাসকে অসমৰ জনতাৰ পৰা তেওঁলোকে সমুচিত প্ৰত্যুত্তৰ পাব, এই কথাও নিশ্চিত। শহীদ বৰণ কৰিব কিন্তু কেতিয়াও অন্যায় সহ্য নকৰে, এইটো অসমৰ মানুহৰ চৰিত্ৰ, এই কথা দিল্লীয়ে জানে। অসমীয়া মানুহে কেতিয়াও কাৰো ওচৰত আঁঠু লৈ জীয়াই নাথাকে, যুক্তি যুক্তিয়ে সত্য সত্যই সংখ্যাই সত্যক কাঢ়ি লৈ যাব নোৱাৰে। নিজৰ জাতিক ভাল পোৱাৰ যি চেতনা আছে সেই চেতনাই কেতিয়াও তোমালোকৰ এই চিন্তাক, আমি আমাৰ যি সংগ্ৰাম, আমাৰ যি সিদ্ধান্ত, এই সিদ্ধান্তৰ পৰা অসমৰ জনতা এক চুলিও পিছু হুকি নাহে। আৰু এই কথাও কৈ থব খুজিছো যে অবৈধ বিদেশীক আমি এক ইঞ্চি মাটিও অসমৰ ৰাইজে, খিলঞ্জীয়া জনগণে এৰি নিদিয়ে, এই কথা কৰদৈ গুৰিৰ পৰাই মই কৈ দিব খুজিছো। মোৰ আইক ভাল পাবলে, মোৰ মানুহৰ, মোৰ আই বোপাইৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ, মোৰ গাঁৱৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ, গাঁৱৰ কৃষকৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ সৰ্বানন্দ সীমন্তৰ কোনো অনুমতি, কোনো পাৰ্মিশ্যনৰ দৰকাৰ নাই। এয়া আমাৰ জন্মস্বত্ব অধিকাৰ, ইয়াক কোনোৱে দিল্লীয়ে কাঢ়ি লৈ যাব নোৱাৰে, দিশপুৰৰ পদলেহনকাৰীসকলে কাঢ়ি লৈ যাব নোৱাৰে, এই কথা নিশ্চিত। ইয়াত কোনো কথাতে কেতিয়াও কম্প্ৰমাইজ কৰা নহ'ব, কোনো কথাতে আপোচ কৰা নহ'ব, এই কথা স্পষ্ট। অসমৰ জনতাই অসমৰ মাটিত এগৰাকীও বিদেশীৰ বোজা ল'বলৈ প্ৰস্তুত নহয়, এই কথা স্পষ্ট। অসমত এতিয়া প্ৰতীকী আন্দোলন কৰি লাভ নাই, জনসাধাৰণ ঐক্যবদ্ধ হোৱাৰ সময়। এনে আদালতত হাজিৰ হৈ ৰাজ্যবাসীক আহ্বান জনালে কৃষক নেতা অখিল গগৈয়ে। 14 দিনৰ ন্যায়িক জিম্মাৰ অন্ত পৰাৰ পিছত অখিলক পুনৰ হাজিৰ কৰোৱা হৈছিল এনে আদালতত। অসমত এতিয়া প্ৰতীকী আন্দোলন কৰি লাভ নাই, জনসাধাৰণ ঐক্যবদ্ধ হোৱাৰ সময়। ঐক্যবদ্ধভাৱে জোৰদাৰ আন্দোলন কৰিব লাগে, নহ'লে অসমবাসী পুনৰ বিশ্বাসঘাতকৰ বলি হ'ব। 14 দিনৰ ন্যায়িক জিম্মাৰ অন্তত আজি পুনৰ আদালতত হাজিৰ কৰোৱা হৈছিল অখিল গগৈ। ন্যায়িক জিম্মাত থকাৰ সময়ত অসমৰ কা বিৰোধী দল সংগঠনৰ নেতৃবৃন্দলৈ 7 পৃষ্ঠাজোৰা চিঠি অখিল গগৈৰ। চিঠিত সকলো দল সংগঠনক একগোট হৈ জোৰদাৰ আন্দোলন কৰিবলৈ আহ্বান অখিল গগৈৰ। পত্ৰখনত বৰ্তমান চলি থকা আন্দোলন লেহেমীয়া, লক্ষ্যহীন আৰু দীঘলীয়া আখ্যা দিছে অখিল গগৈয়ে। চৰকাৰক সিদ্ধান্ত সলনি কৰিব পৰা আন্দোলন কৰিব লাগিব বুলি অখিল গগৈৰ পত্ৰত উল্লেখ। এতিয়া প্ৰতীকী আন্দোলনৰ সময় কে, এতিয়া জোৰদাৰ আন্দোলন হ'ব লাগে, কিন্তু অসমত এতিয়ালৈকে জোৰদাৰ আন্দোলন হোৱা নাই। চৰকাৰক বাধ্য কৰিব পৰা জোৰদাৰ আন্দোলন হ'ব লাগে, আৰু যদি আন্দোলনটো ঐক্যবদ্ধ নহয় তেতিয়াহ'লে অসমীয়া জাতিয়ে বিশ্বাসঘাতকতাৰ বলি হ'ব। গতিকে যদি বিশ্বাসঘাতকতাৰ বলি হ'ব নালাগে তেতিয়াহ'লে অসমীয়া জাতিৰ আন্দোলন ঐক্যবদ্ধ হ'ব লাগিব। মই সকলোকে ঐক্যবদ্ধ সংগ্ৰাম গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ। এন আই এ আদালতত অখিল গগৈক হাজিৰ কৰোৱাৰ লগতে এন আই এ বুধবাৰে গ্ৰেপ্তাৰ কৰে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানস কোঁৱৰক। মানস কোঁৱৰকো হাজিৰ কৰোৱা হয় এন আই এ আদালতত। আদালতত উপস্থিত হৈ মানস কোঁৱৰে জয়াই অসম, কা বাতিল হ'বই লাগিব ধ্বনি দিয়ে। এন আই এ ইতিমধ্যে কা আন্দোলন হিংসাত্মক ঘটনাৰ লগত জড়িত থকাৰ অভিযোগত অখিল গগৈৰ উপৰিও ধৈৰ্য কোঁৱৰকো গ্ৰেপ্তাৰ কৰিছে। কেমেৰাত হিতেশৰ সহযোগত ঋত্বিক কৌশিক, নিউজ 18 অসম নৰ্থ ইষ্ট।
বোকাখাটৰ বিজেপিৰ সংকল্প সমাৰোহত ৰাইজলৈ নতুন অফাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়া ৰাজ্যবাসীক আধা দামতে দাইল চেনি দিব বিজেপি চৰকাৰে। ইমানেই নহয়, সম্পূৰ্ণ বিনামূলীয়া হ'ব এটকীয়া চাউল। আধা দামত দাইল, আধা দামত চেনি, একেবাৰে বিনামূলীয়া পূৰ্বৰ একটকীয়া চাউল। যোৱাবাৰ এক টকা মূল্যত আমি আপোনালোকক চাউল দিছিলো, এইবাৰ বাজেট অধিৱেশন যেতিয়া আহিব আমি সিদ্ধান্ত লৈছো যে এইবাৰৰ পৰা আপোনালোকে এক টকাটো চাউল কিনিব নালাগে, সম্পূৰ্ণ বিনামূলীয়াকৈ আমি আপোনালোকক চাউলৰ যোগান ধৰিম। চেনিৰ দাম 35 টকা। এইবাৰ আমাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে দালি আৰু চাউল অসমৰ মানুহে 50% ৰেহাই মূল্যত কিনাৰ আমি সুবিধা কৰি দিম। বোকাখাটৰ সংকল্প সমাৰোহত এয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনক প্ৰত্যাহ্বান জনাই শাসকীয় বিজেপিয়ে অনুষ্ঠিত কৰা শান্তি সমদলৰ এই নতুন নাম সংকল্প সমাৰোহ। শুকুৰবাৰে গোলাঘাট জিলাৰ বোকাখাটত অনুষ্ঠিত হ'ল সংকল্প সমাৰোহ। কেইবা সহস্ৰাধিক দলীয় কৰ্মীৰ সমাৱেশেৰে অনুষ্ঠিত হোৱা এই সংকল্প সমাৰোহত পূৰ্বৰ দৰে উদাত্ত ভাষণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অৱশ্যে শুকুৰবাৰে ভাষণত স্থান পালে কেতবোৰ চৰকাৰী ঘোষণায়ো। দলীয় কৰ্মীসকলৰ সন্মুখত মন্ত্ৰী শৰ্মাই যেন গাই গ'ল আগন্তুক বিত্তীয় বৰ্ষৰ বাজেটখনেই। যোৱাবাৰ এক টকা মূল্যত আমি আপোনালোকক চাউল দিছিলো, এইবাৰ বাজেট অধিৱেশন যেতিয়া আহিব আমি সিদ্ধান্ত লৈছো যে এইবাৰৰ পৰা আপোনালোকে এক টকাটো চাউল কিনিব নালাগে, সম্পূৰ্ণ বিনামূলীয়াকৈ আমি আপোনালোকক চাউলৰ যোগান ধৰিম। চেনিৰ দাম 35 টকা। এইবাৰ আমাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে দালি আৰু চাউল অসমৰ মানুহে 50% ৰেহাই মূল্যত কিনাৰ আমি সুবিধা কৰি দিম। তাৰ পিছতেই নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনকাৰীক আক্ৰমণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিতৰ্কিত আইনখনক ন্যায্যতা দিবলৈ গৈ মন্ত্ৰী শৰ্মাই উত্থাপন কৰিলে কেইবাটাও গুৰুতৰ অভিযোগ। নগাঁও মৰিগাঁৱৰ আধা গ'ল বাংলাদেশীৰ হাতলৈ। বোকাখাটৰ দুৱাৰদলিত উপস্থিত হৈছেহি বাংলাদেশী। কাজিৰঙালৈকে আজি নগাঁওখন বাংলাদেশীয়ে আধা লৈ গ'ল, মৰিগাঁও লৈ গ'ল, ধুবুৰী লৈ গ'ল, গোৱালপাৰা লৈ গ'ল, হাইলাকান্দি লৈ গ'ল, কৰিমগঞ্জ লৈ গ'ল। আজি বোকাখাটৰ দুৱাৰদলিত আহি বাংলাদেশী থিয় হৈছিল। ভাষণ প্ৰসংগত মন্ত্ৰী শৰ্মাই আনিলে কাজিৰঙাৰ গড়হত্যা, বৰদোৱাৰ উচ্ছেদকে ধৰি আন কেইবাটাও গুৰুতৰ প্ৰসংগ। চৰকাৰৰ দায়িত্ব লোৱাৰ ছমাহৰ ভিতৰত কাজিৰঙাৰ পৰা আমি বাংলাদেশীসকলক আমি উচ্ছেদ কৰিব পাৰিছিলো। আজি কিয় গড়হত্যা নহয়, কিয় গড়হত্যা কিয় নহয়? আজি আগতেতো অসমত 50টা, 60টা, 90টালৈকে গড়হত্যা হৈছিলে। এই সংকল্প সমাৰোহত উপস্থিত আছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক। সমাৱেশক উদ্দেশ্যি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান, ভুল নাযাব অপপ্ৰচাৰত। বোকাখাটৰ সংকল্প সমাৰোহে বিজেপিৰ প্ৰতি থকা ৰাইজৰ আস্থাকে প্ৰমাণ কৰিলে বুলি দাবী কৰি মুখ্যমন্ত্ৰীয়ে ক'লে 2021ত আহিব পৰা যিকোনো প্ৰতিৰোধকেই উফৰাবলৈ সাজু বিজেপি দল। যেনেধৰণে অসমৰ উন্নয়নৰ বাতাবৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সৃষ্টি কৰিছে, ইয়াত আৰু ভৱিষ্যতলৈ কংগ্ৰেছ চৰকাৰ কোনোদিনে হ'ব নোৱাৰে, বামপন্থী চৰকাৰ কোনোদিনে হ'ব নোৱাৰে। ইয়াত সৰ্বকালৰ বাবে কেৱল বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে হ'ব। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট। প্ৰতিবাদকে ভয়ে খেদিছে এতিয়া শাসকীয় মিত্ৰজোঁটক। বোকাখাটত অনুষ্ঠিত হোৱা বিজেপি মিত্ৰজোঁটৰ সংকল্প সমাৰোহৰ পূৰ্বে বোকাখাট কাজিৰঙাৰ ভিন্ন প্ৰান্তত চলিল আৰক্ষী অভিযান। প্ৰতিবাদী কণ্ঠ ৰোধ কৰাৰ চেষ্টাৰে পুৱতি নিশাতে অভিযান চলালে আৰক্ষীয়ে। সুকলমে অনুষ্ঠিত হ'ব লাগিব সংকল্প সমাৰোহ। সংকল্প সমাৰোহৰ পুৱাই আটক প্ৰতিবাদী কণ্ঠ। মই বাচন ধুই আছিলোঁ পাকঘৰ, আৰু তেওঁলোকে চাৰিওফালে ঘেৰা কৰি আছে, মই দেখা নাই। মই কলিং বেলটো যেতিয়া টিপিলে মই ওলাই আহিছোঁ। বোকাখাটত শাসনাধিষ্ঠ মিত্ৰজোঁটৰ সংকল্প সমাৰোহ। প্ৰস্তুতিৰ সমান্তৰালকৈ ঢল পোৱাতে ভিন্ন স্থানত চলি আৰক্ষীৰ অভিযান।
কাজিরঙাত অভিযান চলাই শুৱাপাটিৰ পৰাই আটক কৰা হ'ল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বোকাখাত জিলা সমিতিৰ সম্পাদক অনন্ত গগৈ। মোক সুধিছে ভিতৰত কোন আছে, তাৰপিছত মই কৈছোঁ কোনো নাই, মই অকলে আছোঁ। তাৰপৰা এইটো মহেশ গগৈ ঘৰ হয় নাই, মই বোলো হয়, তেখেত ক'ত গ'ল, মই বোলো তেখেত ক'ত গ'ল নাজানো, ৰাতিপুৱাই ওলাই গৈছে। অভিযান চলিল যুৱ ছাত্ৰ পৰিষদৰ বোকাখাত জিলা সমিতিৰ উপসভাপতি মহেশ্বৰ গগৈৰ কাজিৰঙাৰ বাসগৃহটো। বোকাখাত আৰু পহৰা আৰক্ষীৰ বৃহৎ দলে চলোৱা অভিযানৰ সময়ত ঘৰত নাছিল বাবে আটক কৰিব নোৱাৰিলে মহেশ্বৰ গগৈ। ফোন নাম্বাৰটো বিচাৰিছে, মই ফোন নাম্বাৰটো দিলোঁ, তেওঁলোকে আকৌ ফোন নকৰে, মোক ফোন কৰিব কৈ আছে। মই কৈছোঁ মোৰ ফোনত বেলেঞ্চ নাই, মই নকৰোঁ, মহিলা পুলিচ নাই আহা, তেওঁ মতা মানুহে আহিছে গোটেইকেইজন। আৰক্ষীৰ অভিযান সন্দৰ্ভত কিন্তু মুখ নুখুলিলে আৰক্ষীয়ে। আরে ভাই, এনেকে হলে দেখুন আপনি আপনি রাস্তায় যান আরক্ষী যায় আপনি দেখুন প্রত্যেকে হলি ঘরে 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 অভিযান চলাইছে স্যার। হ্যাঁ, ঘরে ঘরে আহি অভিযান চলাইছে। কিবা দা আসলে খবর তখন আসলে রাতিপা দেওয়া ছবি জন আটক কইছে স্যার। গম নেব আমি। এনেদৰে সংকল্প সমাৰোহৰ প্ৰাক মুহূৰ্তত চলিল প্ৰতিবাদী কণ্ঠক আটক কৰাৰ অভিযান। সমান্তৰালভাৱে দিনে নিশাই বোকাখাতত চলিল বাট পথৰ মেৰামতি। যোৱা নিশালৈকে যি যুদ্ধকালীন প্ৰস্তুতিৰে যি ৰাস্তা পদূলি নিৰ্মাণ কৰি উলিয়াইছে তাক আদৰণি জনাইছোঁ। যি সময়ত বোকাখাতত শান্তি সমদল নালাগে, সংকল্প সমাৰোহ নালাগে, অন্য কিবা উলিয়ালেও সেইবোৰ যি সময়ত বোকাখাতত প্ৰয়োজন নাছিলে, মন্ত্ৰী বিধায়ক আহে, সেই সময়ত বিভাগীয় কৰ্তৃপক্ষই সাৰ পায়, তাৰ আগলৈকে মানে শুই থাকে, সেইটোৱে দেখা গৈছে চৰকাৰৰ ফুপুলা স্বৰূপ। সংকল্প সমাৰোহৰ বাবে ভিন্ন স্থানৰ পৰা মানুহ অনা, বাহনৰ ভিৰো দেখা গ'ল কাজিৰঙাৰ ভিন্ন প্ৰান্ত। দ্বিতীয়বাৰ